হাই, কেতিয়াবা মানুহবিলাকে সোধে যে নৰ্মেল আমাৰ যিটো ইউৰিনেশ্যন মানে পেচাব কৰা কিমানবাৰ হ'ব লাগে দিনত, মানে হোৱাট ইজ দ্য নৰ্মেল মিকচুৰেশ্যন অৰ ইউৰিনেশ্যন ফ্ৰিকুৱেঞ্চি। বোলে একচুৱেলি ফৰ এ পাৰ্চন হু টেক্স এবাউট 2 to 2.5 লিটাৰ্ছ অফ ৱাটাৰ এ ডে ইন 24 আৱাৰ্ছ 6 to 7 টাইমছ ইজ নৰ্মেল। কিন্তু যদি মানুহে তাতকৈ বেছি পানী খায় যেন 3 লিটাৰ 4 লিটাৰ, দেন ইট মে গ' আপ টু 10 টাইমছ। চ' we can say a minimum of 4 times up to a maximum of 10 times is normal, while on an average about 6 to 7 times is normal.